ৰঙালী বিহুৰ উৎসৱৰ মাজতে ৰাজ্য ভিন্ন প্ৰান্তৰ প্ৰবল ধুমুহা বৰষুণৰ ফলত বিশ্বৰ ক্ষয়ক্ষতি। দুজন লোক নিহত হোৱাৰ লগতে আহত হৈছে দুজন। বৰপেটা জিলাৰ বিভিন্ন প্ৰান্তত ধুমুহা আৰু শিলাবৃষ্টিৰ তাণ্ডৱ। জনীয় সমষ্টিল লুৰপুৰীয়া গাঁৱত এগৰাকী 45 বছৰীয়া মহিলাৰ কৰুণ মৃত্যু। ঘৰৰ ওপৰত গছ বাগৰি ফুল খাতুন নামৰ মহিলাগৰাকীৰ মৃত্যুমুখত পৰে। ইফালে লাচাংগা গাঁৱতো এখন 4-চকীয়া বাহনৰ ওপৰত বাগৰি পৰে বিদ্যুতৰ খুঁটা। কচম্বি প্ৰাণ ৰক্ষা পৰে বাহনখনত থকা কেইবাজনো লোকৰ। ধুমুহাত বিদ্যালয় বাসগৃহৰ বিশ্ব ক্ষতি হোৱাৰ লগতে ৰাস্তাৰ ওপৰত গছ বাগৰি ব্যাহত হৈ পৰিছে যাতায়ত। বহু ঠাইত বিদ্যুতৰ খুঁটা বাগৰি পৰাৰ ফলত ব্যাহত হৈ পৰিছে বিদ্যুৎ সংযোগ। গাড়ীখন মানে মোৰ ভাতিজাৰ বিয়া, গতিকে আমি ইফতাৰ ঘৰত কৰিছোঁ। মোৰ ঘৰ লাচাংগাত। ইফতাৰ কৰি গাড়ী লৈ মোৰ ফেমিলি লৈ আহিছোঁ। আহি গাড়ী তাতে থৈ আহি ইয়াৰ খোৱা লোৱা কৰিছোঁ। ইফালে মানে ধুমুহা বতাহ আহি তাতে গাড়ীৰ ওচৰতেই আছিল, লাইনৰ খুঁটি আছিল, খুঁটি ভাঙি গাড়ীৰ ওপৰত পৰি গাড়ীখন ভাঙি চুৰমাৰ হৈ গৈছে। বৰষুণ আৰু ধুমুহাৰ ফলত জনীয়া সমষ্টিৰ ছিটুলি গাঁও পঞ্চায়তৰ লুৰফুৰীয়া গাঁৱত এজনী ফুলজান নেচা নামৰ মহিলা ডাঙৰ গছ এখন পৰি সেই গছৰ তলত পৰি মৃত্যুবৰণ কৰিছে।